24 বছৰ আছিল ইজৰাইলৰ কাৰাগাৰত এতিয়া ইজৰাইল আক্ৰমণৰ মূল মাষ্টাৰমাইণ্ড 63 বছৰে ইয়াহা সিনবাৰ আক্ৰমণত কপিছে সমগ্ৰ ইজৰাইল সিনবাৰক সন্ত্ৰাসবাদী হিচাপে ঘোষণা আমেৰিকাৰ 24 বছৰ আছিল ইজৰাইলৰ কাৰাগাৰত এতিয়া তেওঁ গাজাৰ শাসক বৰ্তমান ইজৰাইল আৰু হামাছৰ মাজত চলি থকা সংঘাতৰ বাবে তেওঁ দায়ী হামাছৰ হৈ ইজৰাইলৰ বিৰুদ্ধে আকস্মিক আক্ৰমণৰ মাষ্টাৰমাইণ্ড হৈছে তেওঁ তেওঁ হৈছে ইয়াহা সিনবাৰ 63 বছৰীয়া ব্যক্তিজনে জীৱনৰ 24টা বছৰ কটাইছিল ইজৰাইলৰ কাৰাগাৰত ইতিমধ্যে আমেৰিকাই ইয়াহা সিনবাৰক সন্ত্ৰাসবাদী বুলি ঘোষণা কৰিছে ইজৰাইল আৰু পেলেষ্টাইনৰ অছামা বিন লাডেন বুলি অভিহিত কৰিছে ইয়াহা সিনবাৰক কেইবাটাও উত্থান পতনৰ মাজেৰে সিনবাৰে পেলেষ্টাইনী সশস্ত্ৰ সংগঠন হামাছৰ শীৰ্ষ পৰ্যায়ত উপনীত হয় 2017 চনত হামাছে দখল কৰা গাজা ষ্ট্ৰীপৰ সৰ্বোচ্চ শাসক হিচাপে নিৰ্বাচিত হয় ইয়াহা সিনবাৰ 1962 চনত দক্ষিণ গাজাৰ খান ইউনিছত জন্মগ্ৰহণ কৰিছিল ইয়াহা সিনবাৰে তেতিয়া দক্ষিণ গাজা মিছৰ অধীনত আছিল সিনবাৰে জন্মস্থানৰ কথা কৈ ইজৰাইলৰ সেনাই সিনবাৰক খান ইউনিছৰ কচাই বুলি ঠাট্টা কৰিছিল এটা সময়ত সিনবাৰৰ ঘনিষ্ঠ লোকৰ মতে সিনবাৰৰ পৰিয়াল আগতে আল মাজদাল চহৰত বাস কৰিছিল 1948 চনত ইজৰাইল ৰাষ্ট্ৰ প্ৰতিষ্ঠা হোৱাৰ পিছত এই চহৰখন পেলেষ্টাইনৰ অধীন হয় নগৰখনৰ নাম ৰখা হ'ল অস্কলন বহুতে বিশ্বাস কৰে যে ইজৰাইল বিৰোধীৰ বীজ সিনবাৰৰ পাৰিবাৰিক ইতিহাসত লুকাই আছে সিনবাৰে নিজৰ কৰ্মৰ জৰিয়তে কাৰ্যত বীজটোক মহিৰুহলৈ ৰূপান্তৰিত কৰে সিনবাৰৰ শিক্ষাগত অৰ্হতা স্নাতক ইয়াহা সিনবাৰে গাজাৰ ইছলামিক বিশ্ববিদ্যালয়ত আৰবী অধ্যয়ন কৰিছিল ছাত্ৰ জীৱনতো ইজৰাইল বিৰোধী বহু কামত জড়িত আছিল ইয়াহা সিনবাৰ 1982 চনত প্ৰথমবাৰৰ বাবে হিংসা বিয়পোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছিল ইয়াহা সিনবাৰক ইয়াৰ পিছত কেইবাবাৰো গ্ৰেপ্তাৰ কৰা হয় সিনবাৰক 1980 চনৰ পৰা সিনবাৰে হামাছৰ আন এজন নেতা ছালা শ্বেহাদৰ সৈতে মিলি ইজৰাইলৰ চোৰাংচোৱাক আক্ৰমণ কৰিছিল 1987 চনত হামাছে এটা গোট হিচাপে আত্মপ্ৰকাশ কৰাৰ পিছত সিনবাৰে নিজৰ সংগঠনটো হামাছৰ সৈতে একত্ৰিত কৰে তেওঁ হামাছত যোগদান কৰাৰ পিছতেই ইজৰাইলৰ ওপৰত আক্ৰমণ বৃদ্ধি পালে কেইবাবাৰো গ্ৰেপ্তাৰ হোৱাৰ পিছতো ইজৰাইল প্ৰশাসনে সিনবাৰক আনিব পৰা নাছিল নিয়ন্ত্ৰণলৈ বৰঞ্চ সামৰিক আৰু অৰ্থনীতিৰ ক্ষেত্ৰত অধিক উন্নত ইজৰাইলে বাৰে বাৰে বিপদত পৰিবলগীয়া হয় ইয়াহা সিনবাৰক গ্ৰেপ্তাৰ কৰি 1988 চনতো ইজৰাইলৰ দুজন সৈনিকৰ হত্যাকাণ্ডৰ লগত জড়িত থকাৰ বাবে সিনবাৰক কৰা হৈছিল গ্ৰেপ্তাৰ তাৰ লগতে ইজৰাইলীসকলৰ বাবে কাম কৰাৰ বাবে 4 জন পেলেষ্টাইনী লোকক হত্যা কৰা বুলি অভিযোগ উত্থাপন হৈছিল এই হত্যাকাণ্ডৰ লগতো সিনবাৰৰ নাম জড়িত হৈ পৰে উল্লেখ্য যে 2006 চনত হামাছৰ সামৰিক শাখা ইজ্জাদ্দিন আল কাছামে এটা সুৰংগ খান্দি ইজৰাইলত প্ৰৱেশ কৰিছিল ইহুদী প্ৰধান দেশখনত প্ৰৱেশ কৰি তেওঁলোকে দুজন ইজৰাইলী সৈনিকক হত্যা কৰি এজনক পণবন্দী কৰি লৈ যায় পণবন্দীজনক মুকলি কৰি দিয়াৰ বিনিময়ত ইজৰাইলে ইয়াহা সিনবাৰক মুকলি কৰি দিবলৈ বাধ্য হৈছিল কেৱল সিনবাৰকে নহয় আন কেইবাজনো পেলেষ্টাইনী তেল আভিভ প্ৰশাসনে এৰিবলৈ বাধ্য হৈছিল 2011 চনত কাৰাগাৰৰ পৰা মুক্তি পোৱাৰ পিছত ইয়াহা সিনবাৰে হামাছৰ দ্বিতীয় গুৰুত্বপূৰ্ণ নেতা হিচাপে নিজকে প্ৰতিষ্ঠা কৰে ইজৰাইল বিষয়ত আপোচ কৰিবলৈ ইচ্ছুক নহয় ইয়াহা বৰঞ্চ কেইবাখনো বৈঠকত উত্তপ্ত ভাষণ দি ইজৰাইলৰ বিৰুদ্ধে পেলেষ্টাইনীক একত্ৰিত কৰাৰ অভিযোগ উত্থাপন হৈছে অৱশ্যে হামাছৰ ভিতৰত সিনবাৰক লৈ বিতৰ্ক চলিছে হামাছৰ কামাণ্ডাৰ মাহমুদ ইস্তিৰ বিৰুদ্ধে আৰ্থিক দুৰ্নীতিৰ অভিযোগ উত্থাপন হৈছিল 2015 চনত মাহমুদক কৰা হয় হত্যা অভিযোগ অনুসৰি সিনবাৰে মাহমুদক হত্যাৰ নিৰ্দেশ দিছিল কাৰণ মাহমুদ ইস্তিৰে হামাছৰ ঘোষিত নীতিৰ সৈতে আপোচ নকৰে উল্লেখ্য যে 7 অক্টোবৰত হামাছ বাহিনীয়ে আকস্মিক আক্ৰমণ কৰিছিল ইজৰাইলৰ ওপৰত এই আক্ৰমণত মৃত্যু হৈছে এই পৰ্যন্ত 1400 ইজৰাইলী ইয়াৰ দ্বাৰা এই প্ৰশ্ন উত্থাপন হৈছে যে ইজৰাইলৰ বিখ্যাত চোৰাংচোৱা সংস্থাসমূহে কিয় এই আক্ৰমণৰ আগতীয়া জাননী লাভ কৰা নাছিল ইজৰাইলী সেনাই দাবী কৰিছে ইয়াহা সিনবাৰে এই আক্ৰমণৰ পৰিকল্পনা কৰিয়ে আছিল শেহতীয়াকৈ সেনাৰ মুখপাত্ৰগৰাকীয়ে সতৰ্কবাণী কৰি কয় যে সিনবাৰ আৰু তেওঁৰ সহযোগীসকল বৰ্তমান পৰ্যবেক্ষণত আছে ইজৰাইল সেনাৰ আনহাতে মঙলবাৰে গাজা ষ্ট্ৰীপৰ আহলি আৰৱ চিটি হস্পিটেলত সংঘটিত হয় বিস্ফোৰণৰ ঘটনা এই ঘটনাত 500ৰো অধিক লোক নিহত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে মঙলবাৰে নিশা সংঘটিত এটা ৰকেট আক্ৰমণত ধ্বংসস্তূপত পৰিণত হয় গাজাস্থিত চিকিৎসালয়খন নিউজ ডেস্ক ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট